নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 18, মানৱ সম্পদ উন্নয়নৰ প্ৰতিবন্ধকতাসমূহ আৰু চৰকাৰৰ ভূমিকা। ইতিমধ্যে ইয়াৰ আগৰ পাঠবিলাক আমি আলোচনা কৰিছোঁ আৰু কিছুমানৰ প্ৰশ্নৰ উত্তৰ দিয়া হৈছে, আৰু যিখিনি দিয়া নাই পিছলৈ দিম। তোমালোকে ভিডিঅ'বিলাক চাই থাকিবা। এই পাঠটোত আজি আমি মূল কথাখিনিয়ে আলোচনা কৰিম। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা, ঠিক আছে? এই পাঠটোৰ পৰা আমি কি কি কথা জানিব পাৰিম চাওঁহাচোন। মানৱ সম্পদ উন্নয়নৰ প্ৰয়োজনীয়তা, মানৱ সম্পদ উন্নয়নৰ অসুবিধাসমূহ, দেশৰ শিক্ষা, স্বাস্থ্য, কৰ্মসংস্থান আদি ক্ষেত্ৰত চৰকাৰে হাতত লোৱা নতুন নতুন ব্যৱস্থাৰ, মানৱ সম্পদৰ উন্নয়নত চৰকাৰৰ ভূমিকা, এই বিষয়ে কথাবিলাক আমি বহলভাৱে জানিব পাৰিম। চোৱাচোন, এখন দেশৰ প্ৰতিজন নাগৰিকেই সম্পদ হিচাপে পৰিগণিত হোৱাৰ সুযোগ পাব লাগে। উন্নত দেশসমূহৰ উন্নতিৰ মূল চালিকা শক্তি হৈছে উন্নত মানৱ সম্পদ। কিন্তু ভাৰতবৰ্ষৰ দৰে এখন বিশাল জনসংখ্যাৰ দেশত মানৱ সম্পদ বিকাশৰ সুবিধাসমূহ পৰ্যাপ্ত নহয়। কাৰণ জনসংখ্যাৰ হিচাপত আমাৰ দেশৰ উৎপাদন ব্যৱস্থা এতিয়াও সিমান সবল হৈ উঠা নাই, যাৰ ফলত আমাৰ ৰাষ্ট্ৰীয় আয়ৰ পৰিমাণ উন্নত দেশৰ তুলনাত বহুগুণে কম। বৰ্তমান সমগ্ৰ বিশ্বৰ প্ৰতিখন দেশেই নিজৰ অৰ্থনৈতিক স্থিতি দৃঢ় কৰাৰ ক্ষেত্ৰত যথেষ্ট মনোনিৱেশ কৰিছে। এই ক্ষেত্ৰত আমাৰ দেশো পিছ হুহুকি থকা নাই। দেশৰ উৎপাদন বৃদ্ধিত প্ৰাকৃতিক সম্পদৰ লগে লগে প্ৰয়োজন হয় উপযুক্ত আৰু কৌশলী মানৱ সম্পদৰ। আমাৰ চৰকাৰেও মানৱ সম্পদ উন্নয়ন বিভাগৰ জৰিয়তে এই দিশত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। মন কৰিবলগীয়া কথা যে চৰকাৰৰ ভিন্নমুখী প্ৰচেষ্টা সত্ত্বেও আমাৰ দেশত মানৱ সম্পদ উন্নয়নৰ দিশটো ঠন ধৰি উঠিব পৰা নাই। এই প্ৰচেষ্টাৰ বাটত বহুতো কাৰকে অন্তৰা হিচাপে থিয় দিছে। এতিয়া চোৱাচোন মানৱ সম্পদ উন্নয়নৰ অসুবিধা। দেশত অনেক বাধা বা অসুবিধা আছে। এই অসুবিধাসমূহৰ ভিতৰত উল্লেখযোগ্য হ'ল অধিক জনসংখ্যা, মূলধন বা পুঁজিৰ অভাৱ, নিৰক্ষৰতা, দৰিদ্ৰতা, অন্ধবিশ্বাস, কুসংস্কাৰ, বিষমতা আদি। এই কাৰকবোৰৰ কাৰণে আমাৰ দেশৰ মানুহ উপযুক্ত মানৱ সম্পদ হিচাপে গঢ়ি উঠিব পৰা নাই। এতিয়া চোৱা অধিক জনসংখ্যা, ইয়াতে চোৱাচোন জানিবলগীয়া কথা আছে, মনত ৰাখিবা দেই। 2011 চনৰ লোকগণনা মতে অসমৰ মুঠ জনসংখ্যা 3,11,69,272 জন, ঠিক আছে? এতিয়া আহিল অধিক জনসংখ্যা। অধিক জনসংখ্যাই আমাৰ দেশৰ উন্নয়নত যথেষ্ট বাধাৰ সৃষ্টি কৰিছে। উন্নয়নশীল ৰাষ্ট্ৰ হিচাপে সীমিত আয়েৰে অত্যাধিক জনসংখ্যক উপযুক্তভাৱে সা সুবিধা তথা শিক্ষা আদি সম্পদলৈ ৰূপান্তৰ কৰাৰ পথ আমাৰ দেশৰ বাবে সহজসাধ্য নহয়। সেয়েহে অধিক জনসংখ্যা মানৱ সম্পদ উন্নয়নৰ এটা অন্যতম বাধা হিচাপে চিহ্নিত হৈছে। আমাৰ ৰাজ্য আৰু ৰাষ্ট্ৰ উভয়েই অধিক জনসংখ্যাৰ কবলত নিমজ্জিত। মানৱ সম্পদৰ উন্নয়ন ঘটাবলৈ হ'লে জনসংখ্যা বৃদ্ধিৰ এই দ্ৰুত হাৰ হ্ৰাস হ'ব লাগিব। মূলধন বা পুঁজিৰ অভাৱ, চোৱাচোন, মূলধন বা পুঁজিৰ অভাৱ মানৱ সম্পদ উন্নয়নৰ ক্ষেত্ৰত আন এক উল্লেখযোগ্য বাধা। মানৱ সম্পদ উন্নয়নৰ আটাইতকৈ প্ৰয়োজনীয় কাৰক হ'ল শিক্ষা, স্বাস্থ্য আৰু অন্যান্য পৌৰ সুবিধাৰ ব্যৱস্থা। প্ৰাথমিক বিদ্যালয়ৰ পৰা বিশ্ববিদ্যালয়, কাৰিকৰী আৰু বৃত্তিমুখী শিক্ষা প্ৰতিষ্ঠান, হস্পিটাল, খোৱা পানীৰ প্ৰকল্প, উন্নতমানৰ ৰাস্তা ঘাট,
দলং, নলা নৰ্দমা আদি পৰিকাঠামো মানৱ সম্পদ উন্নয়নৰ ক্ষেত্ৰত অত্যন্ত প্ৰয়োজনীয়। কিন্তু মূলধন বা পুঁজিৰ অভাৱৰ কাৰণে আমাৰ দেশত বিশেষকৈ গাঁও অঞ্চলত প্ৰয়োজনৰ তুলনাত এই ব্যৱস্থাসমূহ সীমিত। এতিয়া আহিল দৰিদ্ৰতা। দৰিদ্ৰতা মানৱ সম্পদ উন্নয়নৰ অন্যতম বাধা। দৰিদ্ৰতাৰ বাবে আমাৰ দেশক এক বুজন সংখ্যক লোক শাৰীৰিক আৰু মানসিকভাৱে সবল হ'ব পৰা নাই। শাৰীৰিক আৰু মানসিক বিকাশৰ বাবে ক্ৰমে পুষ্টিকৰ খাদ্য আৰু উপযুক্ত শিক্ষাৰ প্ৰয়োজনৰ যাৰ অভাৱে আমাৰ দেশৰ দৰিদ্ৰ লোকসকলক জুৰুলা কৰি আহিছে। ফলস্বৰূপে তেওঁলোকে আত্মমৰ্যাদা হেৰুৱাই ভাগ্যৰ ওপৰত বিশ্বাসী হয় আৰু নিজকে সেই অৱস্থাৰ পৰা উন্নীত কৰাৰ মানসিকতা হেৰুৱাই পেলায়। এতিয়া চোৱা নিৰক্ষৰতা। নিৰক্ষৰতা মানৱ সমাজৰ বাবে এটা ডাঙৰ অভিশাপ। আমাৰ দেশৰ প্ৰায় 26% লোকেই নিৰক্ষৰ। নিৰক্ষৰতাই জ্ঞান, উপযুক্ততা, দক্ষতা, কাৰিকৰী কুশলতা আদিৰ বৃদ্ধিত বাধা সৃষ্টি কৰে আৰু ই মানৱ সম্পদ গঢ় দিয়াত অন্তৰায়স্বৰূপ। নিৰক্ষৰ লোকসকল অতি সহজে বিভিন্ন ধৰণৰ শোষণৰ বলি হয়, যাৰ ফলত সমাজত আৰ্থসামাজিক বৈষম্য অতি প্ৰকট হৈ উঠে। এতিয়া চোৱা অন্ধবিশ্বাস। মানৱ সম্পদ উন্নয়নৰ পথত আৰু এটা উল্লেখযোগ্য অন্তৰায় হৈছে অন্ধবিশ্বাস। বিজ্ঞান আৰু প্ৰযুক্তিয়ে আজি সমগ্ৰ বিশ্বৰ সামগ্ৰিক ছবি সলনি কৰি দিছে যদিও শিক্ষিত অশিক্ষিত নিৰ্বিশেষে আমাৰ দেশৰ এক বুজন সংখ্যক লোক অন্ধবিশ্বাস আৰু কুসংস্কাৰৰ বিশ্বাসী। এই লোকসকলক বৈজ্ঞানিক আৰু পৰিৱৰ্তনশীল চিন্তাধাৰাৰ পৰিপন্থী, যাৰ ফলত তেওঁলোকে উন্নত মানৱ সম্পদ হিচাপে গঢ়ি উঠিব পৰা নাই। এতিয়া চোৱা বিষমতা। বিভিন্ন ধৰণৰ বিষমতা মানৱ সম্পদ উন্নয়নৰ আন এটি বাধা। এখন সৰ্ববৃহৎ গণতান্ত্ৰিক দেশ হিচাপে ভাৰতবৰ্ষ আজি বিশ্বৰ সকলোৰে আগত পৰিচিত। কিন্তু গণতান্ত্ৰিক ব্যৱস্থা বা চিন্তাধাৰাইও আমাৰ দেশৰ লোকৰ মাজত ধৰ্মীয় বিষমতা, ভাষাভিত্তিক বিষমতা, জাতি আৰু গোষ্ঠীভিত্তিক বিষমতা, লিংগ বিষমতা আৰু অঞ্চলভিত্তিক বিষমতা আঁতৰ কৰিব পৰা নাই। এই বিষমতাই আজি মানুহৰ মাজত এনে এক পৰিস্থিতিৰ সৃষ্টি কৰিছে যিয়ে সমাজৰ প্ৰগতিৰ পথ ৰুদ্ধ কৰিছে। এইবাৰ আহিল মানৱ সম্পদ উন্নয়নত চৰকাৰৰ ভূমিকা। চোৱাচোন, এখন দেশৰ মানৱ সম্পদ উন্নয়নত সেই দেশৰ চৰকাৰৰ ভূমিকা অপৰিসীম। চৰকাৰে গ্ৰহণ আৰু কাৰ্যকৰী কৰা সঠিক পৰিকল্পনাই মানৱ সম্পদ উন্নয়নৰ গতি উন্নতি কৰে। কোন দিশত চৰকাৰে সঠিক কৰ্মসূচী গ্ৰহণ কৰিলে মানৱ সম্পদৰ উন্নয়নৰ গতি খৰতকীয়া হ'ব, এই বিষয়ে জানি লওঁ আহা। প্ৰথমতে আহিল শিক্ষাক্ষেত্ৰ। চোৱাচোন, শিক্ষাৰ অধিকাৰ আমাৰ অন্যতম মৌলিক অধিকাৰ। শিক্ষাক্ষেত্ৰত উন্নয়ন অবিহনে মানৱ সম্পদৰ উন্নয়নৰ অসম্ভৱ। উপযুক্ত শৈক্ষিক বাতাৱৰণ গঢ়ি তোলাটো এখন দেশৰ চৰকাৰৰ অন্যতম দায়িত্ব। এই দায়িত্ব পালনৰ অৰ্থে আমাৰ চৰকাৰেও এক সবল শৈক্ষিক পাঠদানৰো গঢ়ি তোলাৰ উদ্দেশ্যে নতুন নতুন বিদ্যালয়, মহাবিদ্যালয়, বিশ্ববিদ্যালয়, কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান আদি স্থাপন কৰিছে। 2009 চনৰ পৰাই আমাৰ দেশত প্ৰৱৰ্তিত হৈছে শিক্ষাৰ অধিকাৰ আইন। এই আইন সৰ্বস্তৰত ফলপ্ৰসূ কৰাৰ অৰ্থে সৰ্বশিক্ষা অভিযান মিছন আৰু ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান মিছনৰ অধীনত এক সুদূৰপ্ৰসাৰী পৰিৱৰ্তনৰ চেষ্টা দ্ৰুতগতিত চলিছে, যাতে উন্নত মানৱ সম্পদ গঢ়ি উঠাত
কোনো অসুবিধা নাথাকে। ঠিক সেইদরে উচ্চ শিক্ষার ক্ষেত্রতো সরকারে দৃঢ় পদক্ষেপ লওয়া পরিলক্ষিত হয়েছে। রাজ্যসমূহর বিভিন্ন স্তরের বিদ্যালয় মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয় বিশ্ববিদ্যালয় কেন্দ্রীয় বিশ্ববিদ্যালয়কে ধরে বিভিন্ন কারিকরী শিক্ষা প্রতিষ্ঠান উচ্চ শিক্ষা আর গবেষণা প্রতিষ্ঠান আদি প্রতিষ্ঠা করে সর্বস্তরের ছাত্র ছাত্রীর শিক্ষার লাভের বাবে বিভিন্ন সুবিধা প্রদান করেছে। অসমতো ইতিমধ্যে সর্বভারতীয় কারিকরী শিক্ষা প্রতিষ্ঠানের লগতে রাষ্ট্রীয় কারিকরী শিক্ষা প্রতিষ্ঠান দুখন, কেন্দ্রীয় বিশ্ববিদ্যালয় তিনিখন, রাজ্যিক বিশ্ববিদ্যালয় এখন, মুক্ত বিশ্ববিদ্যালয় দুখন, বিশ্ববিদ্যালয় পাঁচখন, চিকিৎসা মহাবিদ্যালয় দুখন, অভিযান্ত্রিক মহাবিদ্যালয় এখন, কৃষি বিশ্ববিদ্যালয় শিক্ষক শিক্ষণ মহাবিদ্যালয় মীন মহাবিদ্যালয় আদিকে ধরে ভালেমান কারিকরী শিক্ষা আর সাধারণ শিক্ষার প্রতিষ্ঠান আছে। এইবার চা স্বাস্থ্য আর খাদ্য ক্ষেত্র চাচুন। সুস্থ মনের কারণে সুস্থ শরীরের প্রয়োজন। সুস্থ শরীরের বাবে প্রয়োজন হয় পুষ্টিকর খাদ্য আর উন্নত স্বাস্থ্যর ব্যবস্থা। মানব সম্পদ হিসাবে পরিগণিত হবলৈ এজন মানুষ শারীরিক আর মানসিকভাবে সুস্থ আর সবল হবই লাগিব, নহয়নে? গাঁও শহর সকলকে সামরি প্রাথমিক স্বাস্থ্যকেন্দ্র, স্বাস্থ্য উপকেন্দ্র, মহকুমা স্বাস্থ্যকেন্দ্র, জেলা স্বাস্থ্যকেন্দ্র আদি প্রতিষ্ঠা করেছে। তারপরেও রাজ্যিক আর কেন্দ্রীয় স্তরত অতি উন্নত মানের হসপিটাল স্থাপন করে আমার সরকারে স্বাস্থ্যসেবার ক্ষেত্র এক অভূতপূর্ব পদক্ষেপ লওয়া পরিলক্ষিত হয়েছে। আধুনিক ভ্রাম্যমান হসপিটালের দ্বারা যেকোনো মুহূর্ততে মানুষক চিকিৎসা প্রদান করার দরে সুবিধাও এতিয়া উপলব্ধ হয়েছে। রাষ্ট্রীয় গ্রামীণ স্বাস্থ্য অভিযান মিশনের অধীনত অনেক কর্মসূচী গ্রহণ করে সমগ্র দেশের মানুষক উন্নত স্বাস্থ্যর অধিকারী করার যে লক্ষ্য সরকারে গ্রহণ করেছে, সেয়া আমার উন্নত ভবিষ্যতের মাপকাঠি বলে নিশ্চিত হব পারি। মানুষের মৌলিক চাহিদাসমূহের ভিতর অন্যতম হয়েছে খাদ্য। সেইভাবে তোমালকে খাদ্য সদায় ভালদরে খাবা দেই। সুস্থ শারীরিক বিকাশের অনেকখিনি নির্ভর করে সুষম খাদ্যর উপর। এই দিকটক গুরুত্ব দিয়ে সরকারে ন্যূনতম মৌলিক চাহিদা কর্মসূচির অধীনত বিভিন্ন প্রকল্প গ্রহণ করে দেশ তথা রাজ্যের জনসাধারণক উপযুক্ত মানব সম্পদ হিসাবে পরিগণিত করার চেষ্টা করেছে। সরকারের গণবন্টন ব্যবস্থার অধীনত দেশের খাদ্য সামগ্রী সমূহ সকলো জনসাধারণে যাতে যথাযথ পরিমাণে একে দরত লাভ করিব পারে তার বাবে জেলা প্রশাসনে ভারতীয় খাদ্য নিগম সমবায় সমিতি সমূহ আর সুলভ মূল্যর দোকান সমূহের জড়িয়ে প্রয়োজনীয় ব্যবস্থা হাতত লৈছে। যুদ্ধ বিগ্রহের সময়ত বা যিকোনো প্রাকৃতিক দুর্যোগ যেনে বানপানী, ভূমিকম্প, খরাং বতর আদির দরে পরিস্থিতিতো যাতে দেশের ধনী দুখিয়া সম্বন্ধিতে কোনো লোকে খাদ্য সামগ্রীর যোগানোর পরা বঞ্চিত হব লাগা নহয় তার বাবেও সরকারে ব্যবস্থা গ্রহণ করে। দেশ এখনের জনসংখ্যা অনুপাতে খাদ্য সামগ্রীর উৎপাদন আর তার যথাযথ সংরক্ষণ করে সময় আর প্রয়োজন অনুসারে জনসাধারণক খাদ্যবস্তুর যোগান ধরিব পৰা কার্যটোকে আমি খাদ্য সুরক্ষা বলে কোম। মানব সম্পদের বিকাশের বাবে সরকারে খাদ্য সুরক্ষার ব্যবস্থা করাটো নিতান্তই প্রয়োজনীয়। ঠিক আছে, এতিয়া চা কর্মসংস্থান ক্ষেত্র। আর্থিক উন্নতির বাবে প্রয়োজন হয় উপযুক্ত কর্মসংস্থানের সুযোগ তৈয়ার করা।
উন্নত মানব সম্পদ গঢ়াৰ স্বাৰ্থত আমাৰ চৰকাৰে বিভিন্ন নিয়োগজনিত কৰ্মসূচী হাতত লোৱা পৰিলক্ষিত হৈছে। ইয়াৰ ভিতৰত গ্ৰাম্যাঞ্চলৰ বাবে উল্লেখযোগ্য কৰ্মসূচী হ'ল মহাত্মা গান্ধী ৰাষ্ট্ৰীয় গ্ৰামীণ নিয়োগ নিশ্চিতকৰণ আঁচনি আৰু চহৰ অঞ্চলৰ বাবে প্ৰধানমন্ত্ৰী কৰ্মসংস্থান নিশ্চিতকৰণ কৰ্মসূচী আদি। স্বনিয়োজনৰ বাবে বিভিন্ন ধৰণৰ প্ৰশিক্ষণ প্ৰদান কৰি ক্ষেত্ৰত উন্নতি সাধন কৰিব পৰা যায়। আমাৰ ৰাজ্যতো মুখ্যমন্ত্ৰীৰ অসম বিকাশ যোজনা আঁচনিৰ অধীনত ৰাজ্যৰ শিক্ষিত নিবনুৱাসকলক পৰ্যটন ক্ষেত্ৰত বিকাশত সহায় হোৱাকৈ সহজলভ্য ঋণ প্ৰদান কৰা হয়। প্ৰাকৃতিক সম্পদত অসম বেছি চহকী। এই দিশটোক গুৰুত্ব দি চৰকাৰে যদি ৰাজ্যখনত অধিক উদ্যোগ প্ৰতিষ্ঠান আগভাগ লয় তেনেহ'লে কি হ'ব, অসমত কৰ্মসংস্থানৰ সুবিধা বাঢ়িব। এতিয়া আহিল অন্যান্য পৰিসেৱা ক্ষেত্ৰ। ওপৰত উল্লেখিত ক্ষেত্ৰসমূহৰ উপৰি আৰু কিছুমান ক্ষেত্ৰ আছে যিবিলাকৰ দ্বাৰা মানৱ সম্পদ উন্নয়নত সহায় হয়। আমাৰ চৰকাৰে নিজস্ব বিভাগ, বেচৰকাৰী সংগঠন আৰু আত্মসহায়ক গোষ্ঠীৰ সহায়ত বৃত্তিমূলক শিক্ষাৰ কৰ্মশালাৰ আয়োজন কৰি বিভিন্ন সুবিধা প্ৰদান কৰিব পাৰে। চৰকাৰ তথা বিভিন্ন বিত্তীয় অনুষ্ঠান প্ৰতিষ্ঠানৰ দ্বাৰা ৰেহাইসহ ঋণ দান তথা বিভিন্ন প্ৰয়োজনীয় সামগ্ৰী যেনে ৰিক্সা, অটোৰিক্সা, ঠেলা, ট্ৰেক্টৰ, চিলাই মেচিন, পাৱাৰ টিলা, গাড়ী আদি হিতাধিকাৰীৰ মাজত বিতৰণ কৰি স্বাৱলম্বীকৰণৰ দ্বাৰা মানুহক সম্পদ হিচাপে পৰিণত কৰাৰ চেষ্টা উপলব্ধ হৈছে। এখন কল্যাণকামী ৰাষ্ট্ৰ হিচাপে স্বাধীনতাৰ পিছৰ পৰাই আমাৰ দেশে আজি পৰ্যন্ত মানৱ সম্পদ উন্নয়নৰ ক্ষেত্ৰত অলেখ কৰ্মসূচী আৰু পৰিকল্পনা গ্ৰহণ কৰিছে, যাৰ ফলস্বৰূপে আজি আমাৰ দেশে কিছু কিছু দিশত বিশ্বৰ উন্নত দেশসমূহৰ লগত সমানে খোজ মিলাব পৰা হৈছে। দুখৰ বিষয় যে ইমানখিনিৰ পিছতো আমাৰ দেশৰ এক বিশাল সংখ্যক জনসাধাৰণ এই কৰ্মসূচীসমূহৰ সুফলৰ পৰা বঞ্চিত। কিন্তু দেশৰ সামগ্ৰিক ভেটি সুদৃঢ় কৰাৰ যি লক্ষ্য থাবৰ কৰা হৈছে তাক পূৰ্ণ কৰিবলৈ হ'লে কি কৰিব লাগিব, আমি সকলোৱে নিজকে একো একোজন উন্নত মানৱ সম্পদত পৰিণত কৰিবলৈ চেষ্টা কৰিব লাগিব। এই ক্ষেত্ৰত লক্ষণীয় বিষয় যে চৰকাৰৰ সহযোগিতাৰ লগতে আমিও নিজকে সচেতন কৰিব লাগিব যাতে ভৱিষ্যতে আমি আমাৰ দেশ আৰু নিজক লৈ বিশ্বৰ আগত গৰ্ববোধ কৰিব পাৰোঁ। এই ভিডিওটো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্রাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।